Welcome back to my YouTube family. আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টো হৈছে মোৰ হেয়াৰ কাটিঙৰ ওপৰত। এয়া মোৰ পাৰ্লাৰত ক্লায়েণ্ট আহিছে, তেওঁ বাটাৰফ্লাই কাটিং কৰিব লাগে। এনেকৈ মই তেওঁৰ চুলিখিনি কাটিবৰ কাৰণে ধুনীয়াকৈ ফনিয়াই ল'লোঁ। ফনিয়াই যিখিনি য'ত আছে সেইখিনি নোহোৱা কৰি ল'লোঁ। এতিয়া পাৰ্টিশ্যন কৰি লৈছোঁ চুলিখিনি। এনেকৈ আপোনালোকে চুলিখিনি ভগাই ল'ব। ভগাই আগফালৰ চুলিখিনি এনেকৈ এয়াৰ টু এয়াৰ এনেকৈ পাৰ্টিশ্যন কৰি ল'ব। এতিয়া বেক চাইডৰ চুলিখিনি মই এনেকৈ ৰাখি দিছোঁ। এতিয়া আমি বাটাৰফ্লাই কাটিং কৰিম। বাটাৰফ্লাই কাটিংটো মানে আগফালৰ পৰাই কৰে। আপোনালোকে ভালকৈ ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰিব। এনেকৈ দেখিছে মই মাজভাগৰ পৰা এনেকৈ দুইফালৰ পৰা মিলাই মই মাজৰ পৰা মই এনেকৈ লৈছোঁ চুলিখিনি। এতিয়া ইয়াৰ পৰা আমি গাইডলাইন লৈ পেলাই বাকী চুলিখিনি হেয়াৰ কাটিং কৰিম। প্ৰথমে আমি যিখিনি চুলি কাটিছিলোঁ তাৰ পৰা গাইডলাইন ল'ম, লৈ এনেকৈ কাটিং কৰি গৈ থাকিম হেয়াৰ। দেখিছে মই গাইডলাইনৰ সহায়তে হেয়াৰ কাটিং কৰি গৈ আছোঁ বাকী হেয়াৰৰ। মোৰ আগফালৰ হেয়াৰটো প্ৰায় কটা হৈ গৈছে। আপুনি গোটেইখিনি কাটি লোৱাৰ পাছত যেনেকৈ মই ভিডিঅ'ত দেখাইছোঁ এনেকৈ আকৌ ওপৰলৈ 90 ডিগ্ৰীত নি চুলিখিনি কাটিং কৰিব। ক'ৰবাত যদি আপোনাৰ দীঘল চুটি হৈ আছে সেইখিনি আকৌ আপোনালোকে এবাৰ চেক কৰি চাই ল'ব।
আগফালৰ হেয়াৰ কাটিং আমাৰ হৈ গৈছে। এতিয়া আমি পাছফালৰ হেয়াৰ কাটিং কৰিম। পাছফালৰ পৰা এনেকৈ আপোনালোকে ডায়মণ্ড শ্বেপত চুলিটো উলিয়াই ল'ব। উলিয়াই লৈ আমি প্ৰথমে ডায়মণ্ড শ্বেপৰ চুলিখিনি 90 ডিগ্ৰীত নি কাটিং কৰিম। এতিয়া সেইখিনি চুলি আগফালে পেলাই থ'ম। পেলাই বাকী যিখিনি চুলি থাকি যায় সেইখিনি আমি দুভাগ কৰি ল'ম। দুভাগ কৰা পাছত এতিয়া আমি প্ৰথমে যিটো ডায়মণ্ড শ্বেপৰ চুলিখিনি কাটিছিলোঁ তাৰপৰা অলপ চুলি গাইডলাইনৰ কাৰণে উলিয়াই ল'ম। উলিয়াই সেইখিনি গাইডলাইনৰ সহায়ত আমি বাকী হেয়াৰ কাটিং কৰিম। এতিয়া গাইডলাইন লৈ পেলাই আমি বাকী থকা চুলিখিনিও 90 ডিগ্ৰীত কাটিম।
লাষ্টৰ মোৰ চুলিখিনি কাটিং কৰাৰ পাছত আকৌ ক'ৰবাত থাকি গৈছে নেকি, আকৌ ধুনীয়াকৈ চাই ক্লিন কৰি জিগজেগ কাটিং কৰিছোঁ। দেখিছে কুচিয়াগৰে মই জিগজেগ কাটিং কৰি দিছোঁ। ফাইনেলি হেয়াৰ কাটিং হৈ গৈছে। ব্লো ড্ৰায়াৰ কৰা ভিডিঅ' দিয়া নাই, মই কাটিঙৰ ভিডিঅ'টোহে দিছোঁ। নেক্সট টাইম আকৌ আপোনালোকক ব্লো ড্ৰায়াৰ কৰি পেলাই হেয়াৰ কাটিংটো দেখাই, হেয়াৰ কাটিংটো কেনেকুৱা হ'ল বাটাৰফ্লাই আপোনালোকক দেখাম। ফাইনেলি আমাৰ হেয়াৰ কাটিং হৈ গৈছে, বাটাৰফ্লাই হেয়াৰ কাটিং। আপোনালোকে কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব। আৰু ক'ৰবাত যদি ভুলো হৈ আছে, যিসকলে জানে তেনেকৈ সেইসকলে অকণমান মেছেজৰ আকাৰে শিকাই দিব বুলি আশা ৰাখিলোঁ। এতিয়ালৈ ইমানেই, বাই বাই।